নমস্কাৰ, মই মোৰ সকলো যৌথিক অনুৰাগীক মোৰ সৰ্বসম্ভাষণ জনালোঁ। মই আপোনালোকৰ লগত বিশেষকৈ এটা বিষয়বস্তুৰ ওপৰত আলোচনা কৰিম কেইদিনমান। সেইটো হ'ল আমাৰ হাতৰ ৰেখাৰ ওপৰত, অৰ্থাৎ হস্তৰেখাৰ ওপৰত কিছু আভাস দিম। গতিকে যিসকল অনুৰাগীয়ে বিশেষকৈ হাতৰ ৰেখাৰ বিষয়ে বা হস্তৰেখাৰ ওপৰত ইণ্টাৰেষ্টেড, বিশেষকৈ ইণ্টাৰেষ্ট আছে, সেইসকলে কিছু হ'লেও ইয়াৰ পৰা উপকৃত হ'ব পাৰিব। গতিকে মই বহুত দিন আগত কৰিছিলোঁ, হস্তৰেখাৰ ওপৰত দিছিলোঁ, কিন্তু মোৰ বহুত অনুৰাগীয়ে সেইবিলাক পোৱা নাই। হয়তো পাইছে, পাইছে যদিও খুব কম পাই আছে, কাৰণ সেইবিলাক মই মোটামুটি এক বছৰ আগত দিছিলোঁ। বিশেষকৈ হস্তৰেখাৰ ওপৰত যিখিনি ভিডিঅ' দিছিলোঁ, প্ৰায়বিলাক দিছিলোঁ এতিয়াও। গতিকে সেই বিষয়বস্তুটো মই আকৌ আপোনালোকৰ লগত মানে শ্বেয়াৰ কৰিম এতিয়া কিছু পৰিমাণে, যাতে যিসকল হাতৰ ৰেখাৰ ওপৰত বিশেষকৈ বিশ্বাস কৰে। আৰু এটা কথা আছে যে হাতৰ ৰেখাই মিছা নকয়, এইটো কথা চাব লাগিব আপোনালোকে। আমি কোনজনে বিচাৰত হয়তো আপোনাৰ কিবা এটা খেলি মেলি হ'ব পাৰে, কথা আহি পৰে বহুত, কিছুমানৰ জন্ম সময়লৈও ইফালে সিফালে হৈ যাব পাৰে, কিন্তু হাতখনটো আৰু নকয়, আপোনাৰ হাতে হাতৰ ওপৰত বহুতখিনি কথা কৈ পেলাব মুখ্য কথা। আমি যি আলোচনা কৰোঁ গ্ৰহ নক্ষত্ৰ, বিশেষকৈ কলিক জ্যোতি হওক, যাক কোৱা হয় আমাৰ সেইটো জন্মাৱস্থা। গতিকে মানৱ জীৱনৰ দুবিধ প্ৰকাৰৰ কুষ্টি আছে, এটা হ'ল জন্মকুষ্টি, যিটো আমাৰ জন্ম সময়ত বনোৱা হয়, অৰ্থাৎ তাত যিখিনি কৰা হয় যে আপোনাৰ ৰাশি লগ্ন নিৰূপণ কৰা হয়, সেইটো হ'ল আমাৰ জন্মকুষ্টি। আনফালে আন এটা কোৱা হয়, আনটো কোৱা হয় কৰ কুষ্টি। আমি যে হাত চাওঁ বা হাতৰ কথা কওঁ, এইটো কোৱা হয় আমাৰ জ্যোতিষ শাস্ত্ৰত। আচলতে এটা সময় সামুদ্ৰিক শাস্ত্ৰ বুলি কৈছিল, সামুদ্ৰিক শাস্ত্ৰৰ পৰা গৈ এতিয়া এইটো হস্তৰেখাত পৰিলে। গতিকে হাতৰ ৰেখাৰ ওপৰত যিটো ভিত্তি কৰি বিচাৰ কৰা হয়, সেইটো কোৱা হয় আপোনাৰ কৰ পুষ্টি। আৰু এই কৰ পুষ্টি কিন্তু দুই প্ৰকাৰৰ, আপোনালোকক কৈ থৈ দিলোঁ যে এই কৰ পুষ্টি এটা হ'ল আপোনাৰ আমাৰ ৰেখা কুষ্টি। কৰ কুষ্টিৰ বিভাগত হৈছে এটা ৰেখা কুষ্টি, আনটো হ'ল অংক কুষ্টি। এই যিটো ৰেখা কুষ্টি বুলি কৈছোঁ, এই ৰেখা কুষ্টিটো হ'ল আমাৰ হাতত থকা বিভিন্ন ৰেখা, তাত আপোনাৰ আয়ুস ৰেখাৰ পৰা ভাগ্য ৰেখাৰ পৰা যিমানখিনি ৰেখা সন্নিৱিষ্ট হৈ আছে আমাৰ হাতখনত, সেইখিনিৰ ওপৰত ভিত্তি কৰি তাৰ লগতে আপোনাৰ আঙুলি আৰু নখ অন্তৰ্গত হৈ আছে আচলতে। সেইকাৰণে এইটো কোৱা হয় যিখিনিৰ আপোনাৰ হাতৰ আকৃতি প্ৰকৃতিৰ লগত ৰেখা, তাৰ লগত প্ৰত্যেকটা আঙুলি, তাৰ লগত নখ লৈ পেলাইও বিচাৰা যিটো পদ্ধতি, সেইটো কোৱা হয় আপোনাৰ ৰেখা কুষ্টি। আৰু অংক কুষ্টি হস্তৰেখাৰে অন্তৰ্গত যিটো অংক কুষ্টি বুলি কোৱা হয়, সেইটো হ'ল কি আমাৰ হাতত দেখিবলৈ পোৱা যায় কিছুমান চিহ্ন আপোনাৰ, সেই চিহ্নসকল আপোনাৰ আমি কওঁ যে আপোনাৰ অমুকত ক্ৰছ চিহ্ন আছে, অমুকত আপোনাৰ তিল চিহ্ন, অমুকত আছে যুৱ চিহ্ন, গতিকে তাত বহুত চিহ্ন থাকে। কিছুমান এটা সময়ত যি হিচাপত কৈছে আমি দেখুওৱা নাই, তথাপিতো বিচাৰিলে ভালকৈ পোৱা যায়। এটা সময়ত কৈছিল যে হাতত মানে হস্ত চিহ্ন থকা, মন্দিৰৰ চিহ্ন থকা, কিন্তু সেইবিলাক খুব কম, আৰু হয়তো আমাৰ আমি আয়ত্ত কৰিব পৰা নাই বুলিও ক'ব পাৰি কিছুমান ক্ষেত্ৰত, কথা আছে তাত। গতিকে মই কৈছোঁ যিখিনি হাতৰ থকা আমি স্বাভাৱিকভাৱে যিখিনি আলোচনা কৰোঁ যে ক্ৰছ চিহ্নই হওক, যুৱ চিহ্নই হওক, বা আপোনাৰ পদ্মচিহ্নই হ'ল, এইবিলাক বিভিন্ন ত্ৰিভুজ পতকা, এইবিলাক যিখিনি বেলেগ ছাইডত থাকে সেইখিনি কোৱা হৈছে অংক কুষ্টি। গতিকে আমি সাধাৰণতে কৰ কুষ্টিতে সীমাবদ্ধ থাকোঁ, তাৰ বাহিৰেও
কেতিয়াবা আমি অংক কুষ্ঠিত চাওঁ কওঁ কেতিয়াবা এইটো অংক কুষ্ঠি মুখ্য কথা হ'ল কি মই আপোনালোকক এই হস্তরেখা বিষয়ের ওপর যেটা কবলে ওলাইছো প্রথম কথা হল আমার হাতখনত কিছু রেখা থাকে স্পষ্ট থাকে জন্মগতভাবে কোয়া আছে তিনবিধ রেখা আমার থাকে সেইকটা হল আপনার বিশেষ আয়ুখা হৃদয়রেখা শিরেখা এই তিনটা থাকবই এই তিনটা রেখা মানুষের জন্মতে লই আহে গতি এই তিনটা থাকে কথা যার আয়ুখা নাই তার বা বিচার করে কি লাগে কথা প্রশ্ন মই এনেকুৱাও শুনিছোঁ বা মানুহো আছে এটা কথা বিশ্বাস নকৰাৰ বেলেগ কথা কোৱা আছে যে যাৰ হাত নাই তাৰ কি হ'ব তাৰ কি ভাগ্য সত্য কথা সেইটো কওঁ আপোনালোকৰ হাত নাই সঁচা কিন্তু সামুদ্ৰিক বিদ্যাত এনেকুৱাকৈ সন্নিৱিষ্ট হৈ আছে আপোনাৰ চুলিৰ পৰা আৰম্ভ কৰি আপোনাৰ নাকৰ গঠন ওঠৰ গঠন আপোনাৰ হাত মানে আপোনাৰ বিশেষকৈ ভৰি তলা পৰ্যন্তক লাগি সোমাই থৈ দিছে আচলতে কৈছোঁ এনেকুৱা মানুহো আছে অকল আপোনাৰ মুখমণ্ডল চাই আপোনাৰ ভূত ভৱিষ্যত কৈ দিয়া মানুহ আছে আৰু এতিয়াও আমাৰ চাইডে আহে দুই এজন আপোনালোকে লক্ষ্য কৰিব এইটো এটা জটিল পদ্ধতি সেইটো কমপ্লিট সেইবিলাক য'ত এইবিলাক সেইটো আমি কপাল চাই কওঁ যিটো কাপালিক বুলিও কয় বহুতে সেইটো কপালৰ ৰেখা চাই কৈ দিব পাৰে মুখমণ্ডলৰ গোটেইখিনি চায়ে ক'ব পাৰে তাৰমানে সেইটো আমাৰ যেনেকৈ আমি কুণ্ডলী বিচাৰ কৰি কওঁ যে অমুক অমুক ঠিক সেইদৰে আপোনাৰ সেইসকল ব্যক্তিয়েও ক'ব পাৰে কেতিয়াবা আপোনাৰ দক্ষিণ চাইডৰ পৰা আহে দক্ষিণ ভাৰতৰ পৰা আহে সেইবিলাক এই যে আপোনাৰ চন্দনৰ ৰেখা টানা আপোনাৰ দুৱাৰমুখত সোমাই আপোনাৰ দুৱাৰমুখত চাই পেলাই এনেকুৱা কথা কৈ দিব কিছুমান একচুৱেলি দুৱাৰমুখত চাই পোৱা কথা নহয় আপোনাৰ মুখমণ্ডল চাই কৈ আছে সেই ব্যক্তিজনে কাৰণ ইমান এক্সপাৰ্ট কাৰণে আপোনাৰ মুখমণ্ডল আপোনাৰ চকুৰ আকৃতি কপালৰ ভূ আপোনাৰ চুলিৰ গঠন কাণৰ গঠন গোটেই ধুতুৰি এই গোটেই মুখমণ্ডল চাই কৈ আছে আপোনাৰ কথা কিন্তু আপুনি ভাবিছে মোৰ থিয়াৰীয়ে ক'লে ইমানখিনি নহয় মুখ্য কথাতে গতিকে সেনেকুৱা থাকে সেইটো কৈছোঁ মই মুখ্য কথা ক'ব লাগিছোঁ যেতিয়া মই এতিয়া হস্তৰেখাৰ কথা মই কৈছোঁ যে আমি হস্তৰেখা চিৰিজ হিচাপত কিছু কথা আপোনালোকক মানে কম আৰু মুখ্য কথা প্ৰথম আহিল আমি আমি হাতখন আমি প্ৰথম কথা আমাৰ হাতখন হাতখন চাওঁতে হাততে বহু কথা প্ৰথম চাওঁতে গম পোৱা যায় দেখা যায় কিছুমান হাতত ইমান মানে মানে সুন্দৰ আকৃতি দেখিলে গম পোৱা যায় এই মানুহজনক চাব পাৰে সেইবিলাক হাত যিবিলাক আপোনালোকে ভাল ডাঙৰ ডাঙৰ হাতবিলাক চাব কি সুন্দৰ গঠন হাতৰ গঠনে কৈ দিয়ে যে এই মানুহজন বা সৰু কালটো ক'ব পাৰে কিছুমান হাত সুন্দৰ গঠন থাকে তাৰ আঙুলিৰ পৰা হওক হাতৰ তলুৱাৰ পৰা হওক গোটেইখিনি থাকি যায় প্ৰথম কথা মই আপোনালোকক আজি বিশেষ দুটা কথা ক'ম মাত্ৰ দুটা কথা চিনাকি কৰি দিম সেই দুটা হ'ল আপোনালোকক মই কৈ দিছোঁ যে চাব আমাৰ হাতত এই হাতৰ যিকেইটা আঙুলি আছে সেই আঙুলিকেইটাৰ বিষয়ে আপোনালোকক প্ৰথম চিনাক যিখিনি নতুন চাই আছে বিশেষকৈ মোৰ ইয়াতো বিশেষকৈ বহুত কেইজন আছে গতিকে পুৰণিখিনি কোনোবা চাইছে বেলেগ কথা নতুনখিনিৰ বিষয়ে কৈ দিছোঁ যে আমাৰ হাতৰ প্ৰথম কথা আমাৰ আঙুলিকেইটা আমি জানিব লাগিব প্ৰথম আঙুলিকেইটা নামকেইটা মই সোধে কেতিয়াবা মই লিখি দিওঁ মই সোধে বোলে ছাৰ কোনটো হয় হয় আমাৰ কিছুমান খেলি মেলি হয় কি আমি এই আঙুলিটো কওঁ আমি অনামিকা প্ৰায় কিন্তু আমাৰ কিছুমান এনেকুৱা আছে আমাৰ ৰিং ফিংগাৰ হিচাপেতে জানে বহুতে লাগি যায় পাতল তৰ্জনী কোনটো অনামিকা কোনটো গতিকে এইটো যিটো আমি ৰিং ফিংগাৰ বুলি কওঁ এইটোৱে হ'ল আপোনাৰ অনামিকা আঙুলি এইটো অনামিকা আঙুলি গতিকে আমাৰ এই যিটো প্ৰথম থাকিল এইটো বৃদ্ধাঙ্গুলি আমি যাক বুঢ়া আঙুলি বুলি কওঁ সেইটো হ'ল বৃদ্ধাঙ্গুলি নেক্সটটো তৰ্জনী নেক্সটটো মধ্যমা তাৰপিছতটো অনামিকা নেক্সটটো কনিষ্ঠ এই কনিষ্ঠ আঙুলি আমাৰ নামনি হয় কিয় আঙুলি বুলি কয় এতিয়া কনিষ্ঠ বুলি ক'লেও লাগিলে তাৰমানে ইমানখিনি মানুহ সোমাই গৈছে
কিন্তু একচুয়ালি আমার এটা কনিষ্ঠ আঙুলি। মুখ্য কথা এই প্রত্যেকটা আঙুলিরে একোটা অধিপতিও বহি আছে, সেইকেইটা হল এই বিদ্যাঙ্গুলি অধিপতি শুক্র, তর্জনীর অধিপতি বৃহস্পতি, মধ্যমার শনি, অনামিকা রবি, কনিষ্ঠ বুধ। গতিকে আঙুলিকেইটা একোটা একোটা আপনার নামৰ লগত একোটা গ্রহর অধিপতি আছে। এইকেইটা গম পালে যে শুক্র প্রথম থাকিল, তারপর বৃহস্পতি, শনি, রবি, বুধ, মুখ্য এই পাঁচটা আঙুলি আমার হাতত আছে। আমি কেতিয়াবা যেতিয়া আপনাদের রত্নকথার পিঁধিবলে কম, এটা আমি এই পাঁচটার উপর ভিত্তি করে কম, যে কম যে আপনি অমুক অমুক আঙুলি পিন্ধ, তো কম যে এই কনিষ্ঠ পিণ্ড আজি বুঝাই দিল আজি, যে এই বৃদ্ধাঙ্গুলি, এই তর্জনী, এই মধ্যমা, এই অনামিকা, এই কনিষ্ঠ, এইখানে মুখ্য কথা আঙুলিকেইটা প্রথম চিনাকি। তারপর প্রত্যেকটাতে আপনার পর্ব আছে, তিনটা ঘর আছে আঙুলি প্রত্যেক হব আপনার। এই প্রথম পর্ব বলে কয়, এই প্রথম পর্ব, দ্বিতীয় পর্ব, তৃতীয় পর্ব, তিনটা সেইকেইটার উপর তো বিচার হয় আসলে, ভালকে চাব গেলে বিচার করব লাগে নিয়ম মতো। কিন্তু বৃদ্ধাঙ্গুলি আমার দুটা, এই যে বৃদ্ধাঙ্গুলি কিন্তু দুটা পর্ব, এই মুখ্য পর্ব, এই দ্বিতীয় পর্ব, এয়াত পর্ব দুটা আছে, বাকিকেইটা তিনটাকে আছে। আপনার কোনো গম পালে যে এইখিনি হল আমার মুখ্য প্রথম আঙুলির ক্ষেত্রে। নেক্সট ইয়ার বাইরে আই গেল আমার বৃষ্টি, যে আমি হাতখান চাব যাও, তেতিয়া আমার বিশেষক এই যিকেইটা গ্রহ আছে এই গ্রহকেইটার আমার হাতখানত একোটা ক্ষেত্রফল আছে, তাৰমানে স্থান আছে, ক্ষেত্রফল মানে স্থান আছে। সেইকেইটা হল কি আমার এইডাল, এইটা হল আমার আয়ুষ রেখা, এইডাল যেডাল এডালে আয়ুষ রেখা, এইডাল হিরো রেখা, এইডাল আপনার হৃদয় রেখা। মুখ্য কথা আমি যেটা কম যে এই যে কম কৌ যে শুক্রর ক্ষেত্র, এইখানে বৃদ্ধাঙ্গুলির গুড়ের যিখিনি ঠাই আছে ইয়াত শুক্রর ক্ষেত্র বলে কোয়া আছে মুখ্য। এই হল মণিবদ্ধ, মণিবদ্ধ বলে কি মণিবদ্ধলেকি আপনার এইখানে ঠাই হল বিশেষক শুক্রর ক্ষেত্র। বৃহস্পতির তলর যিখিনি আছে শিরো রেখালেক এইখানে কোয়া হয় বৃহস্পতি ক্ষেত্র। শনি তলর যিখিনি ঠাই আছে সেইখানে কোয়া হয় আপনার শনির ক্ষেত্র, আর রবির যে স্থান আছে এইখানে কোয়া হয় আপনার বিশেষক রবির ক্ষেত্র, আর এই কোয়া হয় আপনার বুধর ক্ষেত্র। যে আপনারা গম পালে প্রত্যেকটারে যেনে আঙুলিকেইটারও একোটা অধিপতি, আর সেইমতে সেই অধিপতি হয়ে প্রত্যেকের একোটা একোটা ক্ষেত্র বা স্থান আছে, ঠিক এইদরে তলখানি। কিন্তু ইয়াত তার ফলত এইখানি বিশেষ আমার এইখানিরপরে আপনার বিশেষ করে যত হৃদয় রেখা উঠছে এইটা আমি সিধাই আনি দিলে বৃহস্পতিলৈকে এইখানে উপরেখানি গোটেখানি প্রত্যেকের ক্ষেত্র হয়ে যাবে পালো। তার বাইরে আপন ক্ষেত্র থাকিল কাল মঙ্গল, মঙ্গলের ক্ষেত্র হল আপনার আমার এই ঠাইখান বিশেষক আপনার এই বুধ পর্বত, আর এইখানি ঠাই আছে আমার যিখিনি আপনার মূল্য নাই আপনার এইখানি হল এইখানি, এই ঠিক এনেকুৱাকৈ আপনি পাব এই ক্ষেত্র, এই ঠাইখানি আছে আপনার চন্দ্রর ক্ষেত্র। কেতিয়াবা আমার হিরো রেখা নামি আছে চন্দ্রক লাগি, আর আমার প্রায়বিলাক ভাগ্য রেখা বলে কম, যে ভাগ্য রেখা আমি দেখা যায় না, ভাগ্য রেখাবিলাক এনেকৈ পড়ে উঠে, এই কেতিয়াবা উঠিব চন্দ্রর ক্ষেত্র পৰা, কেতিয়াবা মণিবর, কেতিয়াবা আয়ুষ রেখা ওচৰ পৰা উঠি প্রায় শনির ক্ষেত্রলে যাব, ইফালে ইফালে পিছত আলোচনা কম যাব। সেইবিলাক এইখানে কোয়া হয় চন্দ্রর ক্ষেত্র, এইখানে কোয়া হয় মঙ্গলের ক্ষেত্র। ইয়াত দুটা ক্ষেত্র আছে অলপমান চাব, এই যে আমি দেখা পাইছো বৃদ্ধাঙ্গুলির আমার দুটা ক্ষেত্র, এটা হল শুক্র, মানে কোথায় উপরের ক্ষেত্র, কিন্তু শুক্রের ক্ষেত্র ওপরেই কিন্তু নিম্ন মঙ্গলের ক্ষেত্র বলে একটা ক্ষেত্র আছে, যে নিম্ন মঙ্গলের ক্ষেত্র বলে কয়, কিছু কিতাবত আপনাদের কিন্তু রাজক্ষেত্র বলে পাব, এইলৈকে কথা আছে প্রায়, মানে সেইবিলাক ফল একেই প্রায় রাহুর যে ফল হিসাবত কব, তারমানে ইয়ারপরা রেখা কিছু যদি রাহুর ক্ষেত্রই হোক আমি কিন্তু নিম্ন মঙ্গলের ক্ষেত্র হিসাবতে এটা বিবেচনা করব। সেইদরে রাহুর ক্ষেত্রটো আমার এক করে ঠিক এইখানে শিরো রেখার তলর এইখানে অলপ যাব, চন্দ্রর ক্ষেত্র, শুক্রর ক্ষেত্র, এর মাজর এইখানে করে রাহুর ক্ষেত্র কথা আছে, গতিকে আপনার চাব লাগে হয়ে যায়। গতিকে মানে কই দিল এটা যে এইখানে শুক্রর ক্ষেত্র,
এইখিনিত পৰিব নিম্ন মংগলৰ ক্ষেত্ৰত ঠিক এনেকুৱা দুই আঙুলি ঠিক এই ৰাশিতে পৰিব আপোনাৰ এইটো নিম্ন মংগলৰ ক্ষেত্ৰ এইখিনি উচ্চ মংগলৰ ক্ষেত্ৰ এইখিনি এইখিনি কিন্তু উচ্চ মংগলৰ ক্ষেত্ৰ এনেকৈ আহিফালে গুচি যাব এনেকৈ আপোনাৰ উচ্চ মংগলৰ ক্ষেত্ৰ গতিকে এতিয়া আমি যেতিয়া কওঁ যে আপোনাৰ বা আয়ুসৰেখা বিচাৰত বা শিৰৰেখা বিচাৰত বা হৃদয়ৰেখা বা ভাগ্যৰেখা বা চন্দ্ৰৰ ক্ষেত্ৰত এইখিনি এই হ'ল এইখিনি কোৱা হয় আমাৰ ক্ষেত্ৰ গতিকে বিশেষ আজি আপোনালোকক কেৱল মই আঙুলিকেইটাৰ চিনাকি কৰি দিলোঁ তাৰ লগত ক্ষেত্ৰকেইটাৰ কথা চিনাকি কৰি দিলোঁ গতিকে যিসকলে নতুনকৈ চাই আছে আপোনালোকে অকণমান চাই ল'ব মই দেখিলোঁ এই ক্ষেত্ৰতো কিন্তু কিছুমান হস্তৰেখা কিতাপত আপোনাৰ ৰাহুৰ ক্ষেত্ৰ বুলি কোৱা আছে মেক্সিমাম পাব আপুনি নিম্ন মংগলৰ ক্ষেত্ৰ কিন্তু কথা হ'ল নিম্ন মংগলৰ এইকাৰণে মংগলৰ ক্ষেত্ৰ ধৰা উচিত কিয় ইয়াত আপোনাৰ আমাৰ আয়ুৰেখাৰ অকণমান দূৰেদি এডাল ৰেখা সদায় নামি আহে সেইডাল মাৰ্চেল ৰেখা বুলি কয় মাৰ্চেল ৰেখা যেতিয়া পোৱা হয় আয়ুৰেখাৰ লগত সহযোগী ৰেখা থাকিব পাৰে যদি অলপ আঁতৰ দি থাকে সেইডাল কয় মাৰ্চেল ৰেখা নামে মাৰ্চেল ৰেখা মাৰ্চেল মানে মংগল গতিকে ৰাহুৰ কথা তাতে ক'ত আহি গ'ল গতিকে মাৰ্চেল ৰেখা নামে দিছে মাৰ্চেল ৰেখা বস্তুটো ডেভেলপ হৈ গৈছে বাৰু এইবিলাক এতিয়া আগৰ হিচাপত কিছুমান চাব গ'লে আপুনি খেলি মেলি হৈ যায় কাৰণ মই প্ৰথম ক'ব নাপাওঁ যেতিয়া মই প্ৰথম চাইছিলোঁ বা যেতিয়া মই প্ৰথম হস্তৰেখাৰ ওপৰত অধ্যয়ন কৰিছিলোঁ তেতিয়া মই কিন্তু এইবিলাক চব কমপ্লিট এটা ছেপাৰেট পাই গৈছিলোঁ চেঞ্জিং সময় কাৰণ আজি যেতিয়া মই 40 বছৰ আগৰ কথা কৈ দিছোঁ যেতিয়া 40 বছৰ আগৰ যেতিয়া মই প্ৰথম হস্তৰেখাৰ কিতাপ আছে এতিয়াও কিতাপ আছে মোৰ লগত এই কিতাপ 40 বছৰ আগৰ কিতাপ আছে আমাৰ যিটো মানে ভাৰতীয় পদ্ধতি বুলি কমপ্লিট ক'ব পাৰি তেতিয়া আপুনি কমপ্লিট এইবিলাক কমপ্লিট বেলেগ বেলেগ পাই যাব তাৰপিছত পাশ্চাত্যৰ আহি গ'ল হিৰো বেনহামল অনুসৰি বিচাৰবিলাক আহি গ'ল শুদ্ধ বুলি ধৰি লৈ গতিকে এই বিচাৰটো প্ৰায় সেনেকুৱা হয় খোলা খুলি কৈছোঁ কাৰণ সেই সময়ত এইটো কোৱা আছিল আমাৰ আয়ুস ৰেখা কোৱা আছিল পিতৃৰেখা আপোনালোকে নাপাব এতিয়া কিন্তু যদি আজিৰ পৰা যদি আপোনালোকে 30-40 বছৰ আগৰ কিতাপ যদি আপোনালোকে যদি পায় চায় ইয়াত কিন্তু আপোনাৰ এডাল পিতৃৰেখা পাব এইডালক মাতৃৰেখা পাব বুজি পালে এইডালক পাব আপোনালোকে সেইডালকে পাব আয়ুস তেতিয়া আমাক সেইডালকে আয়ুসৰেখা পাইছিল সেইকাৰণে কেতিয়াবা আমাৰ পাচুলত পৰিছে আমি এতিয়া বহুত কথা চেঞ্জিং হৈ গৈছে মই খোলা খোলা কৈ দিছোঁ যে কিছুমান কথা এই ৰেখাডাল যেতিয়া ক'লোঁ পিতৃৰেখা বা ভোগ ৰেখা বুলি কৈছোঁ ভোগ মানে আপুনি কিমান বছৰ ভোগ কৰিব বাচি থাকিব এইডালৰ নাম কৈছিল পিতৃৰেখা প্লাছ ভোগ ৰেখা এইডালক কোৱা হৈছিল মাতৃৰেখা এইডালক কোৱা হৈছিল আয়ুস ৰেখা সেই সময়ত আপোনালোকে কওক কিন্তু ক'ত এতিয়া আমি আয়ুস ৰেখা চাইছোঁ আমি যিডাল ভোগ ৰেখা বা পিতৃৰেখা সেইডালক কৈ আছোঁ আয়ুস ৰেখা এইডাল এতিয়া এডাল হ'লে আপোনাৰ শিৰৰেখা বা মস্তিষ্ক ৰেখা এইডালৰ আপোনাৰ হৃদয়ৰেখা বা হাৰ্ট লাইন তাৰ বাহিৰে আমাৰ বিভিন্ন ৰেখা আছে কি ৰেখা থাকি গ'ল ক'ব লাগে এতিয়া আপোনালোকে কওক ভাগ্যৰেখাডাল থাকি গ'ল মই আপোনাৰ ভাগ্যৰেখা যিডাল আপোনাৰ মণিবদ্ধ এইটো মণিবদ্ধ ৰেখা ইয়াৰ পৰা যেতিয়া আপোনাৰ শনিৰ ক্ষেত্ৰত যাব সেইডাল ভাগ্যৰেখা এইটো জেৱত আপোনাৰ ইয়াত বুধৰ ক্ষেত্ৰত এইখিনি যে দীঘলকৈ থাকিব একেবাৰে ৰেখা অকণমান অকণমান থাকি যাব ৰেখা অলপ দীঘল বৰ বেছি দীঘল নহয় সেই হ'ল বিগা ৰেখা চব কথাবিলাক কৈছোঁ বিগা ৰেখাত আহি গ'ল ইয়াতে কৈছোঁ মাৰ্চেল ৰেখা ইয়াত পাব সহযোগী আয়ুস ৰেখা ইয়াত পাব চন্দ্ৰৰ ক্ষেত্ৰত পাব কেতিয়াবা চন্দ্ৰৰ ক্ষেত্ৰত ভাগ্যৰেখা গুচি যাব কেতিয়াবা আপোনাৰ ইয়াত চন্দ্ৰৰ তলত এইখিনিত যি ৰেখা পাব দীঘলীয়াকৈ সেইটো হ'ল আপোনাৰ ভ্ৰমণ ৰেখা বিভিন্ন নাম মই ইয়াত জানে মুখ্য ৰেখা কেইটা কৈছোঁ আনকি মই তিনিটা ৰেখাৰ কথা কৈছোঁ এইটো আয়ুস ৰেখা এইটো মাতৃৰেখা এইটো হৃদয়ৰেখা এই তিনিটা মুখ্য তাৰ বাহিৰত আপোনালোকে পাই থাকিব লাহে লাহে যেতিয়া আপোনালোকে
চাই থাকিব, বিষয়বিলাক চাই থাকিব, তেতিয়া আপোনালোকে এইবিলাক বিষয়বস্তুবিলাক লাহে লাহে আপোনালোকে আয়ত্ত কৰিব পাৰিব। গতিকে যিখিনি নতুন আছে চাই আছে আপোনালোকে হয়তো গম পোৱা নাই যে মই হস্তৰেখাৰ ওপৰত আগতীয়া কৰিছোঁ যদিও, কিন্তু কথা হ'ল আপোনালোকে এতিয়া মই সেই বুলি মই এতিয়া মই খুব কম চাওঁ, যাৰ কুণ্ডলী নাথাকে সেইসকলৰ উপায় নাপালেহে মই হাতৰ ৰেখা চাওঁ। কিছুমান এনেই হাতৰ ৰেখা চাৰ চাই দিয়ক নপঠাব, বিশেষকৈ মই এতিয়া মই আপোনালোকক এতিয়া আমি হস্তৰেখাৰ ওপৰত কৰি থাকিম, তাৰ ওপৰত বহুতে মোক জানো মই বহুতে হাতখন চোৱাৰ কাৰণে বাৰে বাৰে সেই কৰি থাকিব, কিন্তু মোৰ কথাল যিবিলাকৰ হাতৰ মোৰ কুণ্ডলী নাই, কিছুমান বহুত মানুহৰ কুণ্ডলী নাই, জন্ম সময় ভালকৈ নাজানে, সেইসকলৰ হাত মই চাওঁ। মই কওঁ নিজে কৈ দিওঁ যে আপোনালোকে কালিও জনক কোনোবাক কৈছোঁ যে আপুনি হাতখন পঠাই দিব, মই কৈছোঁ যে আপোনাৰ হাতখন পঠাই দিব কাম নাই। গতিকে আজিও কোনোবা এজন ৰাতিপুৱা মই কৈছোঁ, মোক কৈছে যে ছাৰ মোৰ হাতৰ আয়ুস ৰেখাডালটো মানে মানে মাচিং হাঁহি আছে, হাতখন পঠাই দিওঁ চাই লওঁ। কিছুমান কথা যে কোৱা আছে, কিছুমান নিয়ম আছে যে হস্তৰেখা যেতিয়া বিচাৰ কৰিব একচুৱেলি ৰাতিপুৱাৰ ভাগত কৰিব লাগে। মই সেইকাৰণে কওঁ যে আপোনালোকে ৰাতিপুৱাৰ ভাগত ভালকৈ চাবোনেৰে ধুই পঠাই দিয়ে মুখ্য কথা। গতিকে হস্তৰেখাত আপুনি যদি কিবা অশুভ চিহ্ন থাকে তাক ক'ব মানা কৰা আছে, অশুভ থাকিব সন্মুখামুখি ক'ব নাপায়, কিছুমান আছে কৈ দিয়া সেইটো বেছি অস্তাদি কৰি মই নকওঁ, মই আকাৰে ইংগিতে ক'ম তেতিয়া বুজি ল'ব কিছুমান মুখ্য কথা। দ্বিতীয়তে হস্তৰতে নিয়ম যে আপোনালোকে তৃতীয় ব্যক্তি থাকিব নালাগে, আৰু একদম যদি সূক্ষ্ম বিচাৰ কৰিব যায় তেতিয়া মেগনিফাইং গ্লাছ লাগে, সেইটোও কোৱা আছে, বহুত কথা আছে। মুখ্য কথা তাৰ লগতে এটা কথা কৈ দিওঁ, যেতিয়া হাত চাব তেতিয়াহ'লে পুৰুষৰ সোঁহাত, মহিলাৰ বাওঁ হাত, কেতিয়াবা প্ৰয়োজন বোধে দুখন হাত চাব লাগে কোৱা আছে। কিছুমান বিষয়বস্তু আমি জন্মগতভাৱে লৈ আহোঁ, আগৰ জন্ম সেইখন বাওঁ হাতত থাকি ৰৈ যায় বুলি কোৱা হয়, তাক আমি কেতিয়াবা এই জনমতে এক্টিভ কৰিব পাৰোঁ নিজৰ ইচ্ছা শক্তিৰ দ্বাৰা। সেয়েহে আপোনালোকে যেতিয়া হাত চাই বা পঠায় তেতিয়াহ'লে দুখন হাত পঠাব লাগে। মোৰলৈ মই যদি কওঁ কেতিয়াবা কোনোবা এখন নহয় একচুৱেলি মোৰলৈ মই যেতিয়া যদি কাৰোবাক কওঁ যে আপোনাৰ হাতখন পঠাই দিয়ক তেতিয়া আপোনালোকে দুখন হাত পঠাই দিব, তেতিয়া বিচাৰটো মোৰ ভাল হয় কৰিবলৈ। সকলোৰে মংগল হওক, আলোচনা কৰিম আকৌ নতুনকৈ হস্তৰেখাৰ ওপৰত, আপোনালোকে চাই থাকক হস্তৰেখাই আপোনাৰ হাতৰ ৰেখাই কি কৈ আছে, আপোনাৰ ভূত ভৱিষ্যত চব ওলাই কৰিব, আপোনাৰ ভাল বেয়া, আপোনাৰ অসুখ বিসুখ বহুত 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 কথা হাতৰ ৰেখাই কৈ দিব। সেইকাৰণে কোৱা আছে হাতৰ ৰেখাই মিছা নকওক, বুজিছ? যিসকলে নতুনকৈ ঠাই আছে, যিবিলাকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, যদি ইণ্টাৰেষ্টেড আছে আপোনালোকে। এটা নতুন বিষয়ৰ ওপৰত গৈ আছোঁ মই এতিয়া, বিশেষকৈ কেইদিনমান মই অকল হস্তৰেখাৰ ওপৰত বিচাৰ কৰিম। গতিকে যিসকলৰ হাতৰ ৰেখাৰ ওপৰত হাত চাই নিজৰ হাতখন নিজে চাব পৰা এটা সম্ভাৱনা আপোনালোকে মই লৈ যাওঁ, আপুনি নিজলৈকে নিজে আপোনালোকে তেতিয়াই গম পাব যে হস্তৰেখাই যে কিমান এটা বিশ্বাসযোগ্য বিষয়বস্তু হয়, কিন্তু গভীৰ অধ্যয়ন যে এখন সাধাৰণ কিতাপ লৈ নহয়, সেইবিলাক মই ক'লোঁ যে মোৰ তাত চল্লিছ বছৰৰ কিতাপ আছে হস্তৰেখাৰ ওপৰত, মোৰ চল্লিছ বছৰৰ কিতাপ আছে। কোনোবাই ভাবিব যে মানে গাজা মাৰিছে, গাজা মৰা নাই, ত্ৰিছ বছৰ আগত কিতাপ আছে। গতিকে আপোনালোকে ভাবিব পাৰে যে মানুহজন বেছি কৈছে, সঁচা কথা বহুত চাব, এতিয়া চাবলৈ ভয় লাগে, একচুৱেলি ভয় কৰিব, কাৰণ এজন মানুহ হাত চোৱাৰ লগে লগে গোটেইখিনি মোৰ সন্মুখত ভাহি উঠে, গতিকে গোটেইখিনি জানিব মন নকৰে আপোনাৰ আপোনাৰ মৃত্যু সমাগত হৈ আছে বা আপোনাৰ যে কিবা এটা হৈ আছে
মই জানি মোৰ মনটো কিয় বেয়া লগা প্ৰয়োজনে বা কি এডাল কথা আৰু শিকিছোঁ কাৰণে কৈছোঁ আপোনালোকে নিজে নিজে কিছু গম পাব মই কৈ থাকোঁতে আপোনালোকে উপলব্ধি কৰি থাকিব নিজে নিজে আপোনালোকে হাতৰ হাত চাই অংক কৰি থাকিব পাৰিব হাতৰ ৰেখা আপোনাৰ যেতিয়া আয়ুস ৰেখাৰ ওপৰত বিচাৰ কৰিম তেতিয়ালৈকে গম পাব ভাগ্য ৰেখাই আপোনাৰ কি কৈ আছে গম পাব আপোনাৰ শিৰ ৰেখাই কি কৈ আছে গম পাব আপোনাৰ বিবাহ ৰেখাই আপোনাৰ বিবাহ বিচ্ছেদ কৈ আছে নাই বয় ভাল বিবাহ কৈ তাকো গম পাব বুজিছ নমস্কাৰ সকলোৰে মংগল হ'ব চাই থাকিব এটা নতুন আইটেম ক্ষেত্ৰত কিছু কেইদিনমান মই কৰিম আজিলৈকে আহিছোঁ।